নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 9 মে দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে আজি। The first article is about restaurants have the right to charge a service fee. So গতিকে এতিয়া এইটো কুৱেশ্যন গৈছে যে ছাৰ্ভিচ ফিটো ৰেষ্টুৰেণ্টে ল'ব লাগে নে নালাগে বা এইটো ল'ব পাৰে নে নালাগে। ইন দ্য ছাৰ্ভিচ চাৰ্জ typically ranging from 5% to 20% across restaurants, a legitimate business practice or an unfair burden on the consumers. Why is the issue mired in the litigation? So গতিকে এইটো নতুনকৈ এইটো এটা ইছ্যু আহিছে যে এইটো ল'ব পাৰে নে নোৱাৰে। চ' ইয়াতে লিগেল বেটেল ক'ৰ ইছ্যুটো আমি দেখিছোঁ যে যিটো ৰেষ্টুৰেণ্টে এটা ছাৰ্ভিচ চাৰ্জ লয় 5 to 20%, ইয়াতে কনফ্লিক্টটো আছে যে কনফ্লিক্ট বিটুইন দ্য কনজিউমাৰ ৰাইটছ এণ্ড দ্য ইণ্ডাষ্ট্ৰিয়েল নৰ্মছ। ঠিক আছে, চ' ইয়াত লিগেল বেটেলটো অনগোয়িং লিটিগেশ্যন বিটুইন দ্য চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি এণ্ড দ্য ৰেষ্টুৰেণ্ট বডিজ চিন্স জুলাই 2022। চ' গতিকে লিগেল এণ্ড ৰেগুলেটৰী ফ্ৰেমৱৰ্কছখিনি যদি আমি চাওঁ যে কনজিউমাৰ প্ৰটেকশ্যন এক্ট 2019 আৰু এম্পাৱাৰ্ছ দ্য CCPA টু প্ৰিভেণ্ট আনফেয়াৰ ট্ৰেড প্ৰেক্টিচেছ। চ' গতিকে চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটিক এই এক্টখনে এটা অথৰিটি দিছে যে তোমালোকে যদি ইয়াত আনফেয়াৰ প্ৰেক্টিচেছ চলি আছে কোনো ইণ্ডাষ্ট্ৰিত বা কোনো এটা মানে ছেক্টৰ, তেতিয়াহ'লে ইউ কেন ৰেষ্ট্ৰিক্ট ইট। ঠিক তেনেকৈ তেওঁলোকে দেখুৱালে যে ইট ডিফাইনছ দ্য মানে এক্টখনে এইটো ডিফাইন কৰিছে যে আনফেয়াৰ প্ৰেক্টিচেছ মানে কি হৈছে আণ্ডাৰ ছেকশ্যন 2/47ত ইনক্লুডছ দ্য ডিচেপ্টিভ বিলিং। চ' যিটো ইয়াৰ আণ্ডাৰত কৈছে যে এই যে ছাৰ্ভিচ টেক্সটো লৈছে 5 to 20%, দিছ ইজ এন ডিচেপ্টিভ বিলিং। ঠিক আছে, 2022 গাইডলাইনছখিনি আমি চাইছোঁ, জুডিচিয়েল ইণ্টাৰভেনশ্যনছখিনি আমি চাইছোঁ, এলাউড ছাৰ্ভিচ চাৰ্জেছ ইফ ডিছঅবেইড প্ৰমিনেণ্টলি। ঠিক তেনেকৈ মাৰ্চ 28ত 2025ত জাজমেণ্টটো আমি চাইছোঁ যে টিপছ ভলণ্টাৰীলি নট মেণ্ডেটৰী। এ ছাৰ্ভিচ চাৰ্জ কেনট অভাৰৰাইড এ কনজিউমাৰ্ছ ৰাইট টু চুজ। এথিকেল ইকনমিক এণ্ড ছ'চিয়েল ডাইমেনশ্যনছখিনি আমি চাইছোঁ যে কনজিউমাৰ ৰাইটছ এণ্ড এথিক্স, চ' গ্ৰেটিটিউডছ মাষ্ট বি আৰ্ণ থ্ৰু গুড ছাৰ্ভিচ। চ' ট্ৰান্সপাৰেঞ্চি লাগিব ইয়াত। লেবাৰ এণ্ড ৱেজ ইমপ্লিকেশ্যনছ ইয়াত কোৱা গৈছে যে কি কৈছে ছাৰ্ভিচ চাৰ্জ এনচিয়'ৰ্ছ ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন এমং দ্য ষ্টাফ। চ' গতিকে সেইটো খুব ইম্পৰ্টেণ্ট হয় যে ছাৰ্ভিচ চাৰ্জ যদি লৈছে তেতিয়াহ'লে সেইটো ইকুৱেলি ডিষ্ট্ৰিবিউট হ'ব লাগে, এইটো এনেকুৱা হ'ব নালাগে যে অকল মালিকৰ পকেটলৈ যাওক। চ' মাৰ্কেট প্ৰেক্টিচেছ এণ্ড ইকনমিক ইম্পেক্ট কি পৰিব পাৰে সেইখিনি আমি চাইছোঁ, আৰু ইকনমিক এণ্ড হিষ্টৰিকেল কণ্টেক্সট এটা চাইছোঁ যে আগতে কেনেকুৱা আছিলে ইয়াত। এইটো UPSCৰ লগত আমি লিংক কৰি দেখুৱাইছোঁ গোটেই ইছ্যুটো, আৰু কম্পেৰেটিভ এণ্ড ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনছখিনিও আমি চাইছোঁ। এণ্ড ৱাই দ্য ইছ্যু ইজ লিটিগেটেড। চ' ইয়াত কথাটো কৈছে যে কাষ্টম ভাৰ্চেছ ল, 80+ years অফ ইণ্ডাষ্ট্ৰি প্ৰেক্টিচেছ ভাৰ্চেছ ইভলভিং কনজিউমাৰ ৰাইটছ ফ্ৰেমৱৰ্ক। ঠিক তেনেকৈ কণ্ট্ৰেকচুৱেল ফ্ৰীডম ভাৰ্চেছ ষ্টেট ৰেগুলেশ্যন। ঠিক তেনেকৈ ষ্টেটুটৰী চাইলেঞ্চ। চ' গতিকে ইয়াত এটা মডেল কুৱেশ্যনো এতিয়া দিয়া গৈছে। চ' এইটো আমাৰ GS পেপাৰ 4ৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব যে এইটো লেজিটিমেট হয় নে নহয়। ঠিক তেনেকৈ GS পেপাৰ 3 কাৰণেও ইম্পৰ্টেণ্ট হয় ইকনমিক পাৰ্চপেক্টিভত, যিটো ছাৰ্ভিচ ছেক্টৰ গ্ৰ'থ আছে সেইটোত। ঠিক তেনেকৈ ৱে ফৰৱাৰ্ডৰ কথা কৈছে যে ক্লিয়াৰিটি হ'ব লাগে। অ'কে, চ' লেটছ মুভ এহেড। ইয়াত আছে যে ইজ একাডেমিক ফ্ৰীডম এ মেড আপ কনচেপ্ট। চ' গতিকে একাডেমিক ফ্ৰীডমটো কেনেকুৱা ধৰণৰ এইটো বস্তু হয় বা এইটো কেনেকুৱা এনকাৰেজমেণ্টটো কিয় দৰকাৰ হৈছে ফৰ অ'পেন এনভাইৰনমেণ্ট ইন দ্য একাডেমিক্স ইউনিভাৰ্চিটিজ, সেইটো বহুত ইম্পৰ্টেণ্ট হয়। হোৱাট ইজ academic freedom is not a made up concept but a contested and a evolving one, both in the theory and practices. So গতিকে এইটো কোনো মেড আপ কনচেপ্ট নহয়, এইটো এটা ইভলভিং কনচেপ্ট হয়। চ' গতিকে নতুন নতুন সমাজৰ ছ'চাইটিত এতিয়া যিটো ডিমাণ্ড আছে বা যেনেকুৱা ধৰণৰ নৰ্মছ ইয়াত ইমাৰ্জ হৈছে, সেই ৰিগাৰ্ডিং যিটো ইউনিভাৰ্চিটিৰ ৰুলছ আছে সেইখিনিও এডপ্ট হ'ব লাগিব। চ' গতিকে হোৱাট ইজ দ্য একাডেমিক ফ্ৰীডমৰ কথা কৈছে যে ক'ৰ আইডিয়াটো হৈছে যে একাডেমিক ফ্ৰীডম ৰেফাৰ্ছ টু দ্য ৰাইট টু স্কলাৰ্ছ, ৰাইট অফ দ্য স্কলাৰ্ছ। যিখিনি স্কলাৰ্ছে তাত কণ্ডাক্ট কৰি থাকে বা তেওঁলোকে যিখিনি কাম কৰি থাকে তেওঁলোকৰ যাতে এটা ৰাইটছ থাকে, এণ্ড ষ্টুডেণ্টছ টু পাৰ্চু নলেজ ৰিচাৰ্চ ট্ৰেইনিং ডিছকাশ্যনছ এণ্ড পাব্লিকেশ্যন উইদাউট আনডিউ ইণ্টাৰফাৰেঞ্চ এণ্ড ৰেষ্ট্ৰিকশ্যনছ। কাৰণ কি আমি কি দেখিছিলোঁ যে যিটো লৰ্ড কাৰ্জন আছিলে, লৰ্ড কাৰ্জনে 1902ত যিখন এক্ট আনিছিলে ইউনিভাৰ্চিটিজ এক্ট, সেইখনৰ আণ্ডাৰত কি কৈছিলে যে ইউনিভাৰ্চিটিজবিলাকত যদি কিবা ফ্ৰীডম ষ্ট্ৰাগল ৰিলেটেড বা এণ্টি ব্ৰিটিছ যদি কিবা ডিছকাশ্যন চলে পাব্লিকেশ্যন চলে সেইটো কাৰ্ভ কৰিব। চ' গতিকে সেইটো এটা কলনিয়েল মাইণ্ডছেট আছিলে। আজিৰ দিনত উই হেভ ফ্ৰীড আৱাৰ মাইণ্ডছেট, আমি কি হ'লোঁ, আমি ইণ্ডিপেণ্ডেঞ্চ হ'লোঁ। এতিয়া আমাৰ ইউনিভাৰ্চিটিজবিলাকত মানে অ'পেন ডিছকাশ্যন হ'ব লাগে অল দ্য ছেক্টৰ্ছ। চ' সেইটো মানে চৰকাৰৰ পক্ষও হ'ব পাৰে বা বিৰুদ্ধও হ'ব পাৰে বা তাৰ
মানে ক্ৰিটিচিজম হ'ব পাৰে চ' গতিকে তেনেকুৱা এটা অ'পেন মাইণ্ডছেটতহে কি হ'ব এটা গুড ডিছকাশ্যন এনভাইৰনমেণ্ট এটাত আমাৰ একচুৱেলি যে যিমানখিনি আমাৰ মানে ছ'চাইটিৰ যিমানখিনি মিনেছ আছে বা যিখিনি মিষ্টেকছ আছে যিখিনি উইকনেছেছ আছে যিখিনি প্ৰব্লেমছ আছে ইছ্যুজ আছে সেইখিনি আইডেণ্টিফাই হ'ব আৰু সেইখিনি উপায় কি হ'ব শ্বৰ্ট আউট হ'ব হয়নে নহয় চলিউশ্যন ওলাব চ' সেইটো বহুত এনকাৰেজিং হয় ঠিক আছে চ' গতিকে ফ্ৰীডম অফ স্পীচ যিটো আছে সেইটো ইউনিভাৰ্চিটি লেভেলত সাংঘাতিক ধৰণে হ'ব লাগে আৰু যিটো ৰেষ্ট্ৰিকশ্যন আছে আনডিউ ৰেষ্ট্ৰিকশ্যন যিটো লৰ্ড কাৰ্জনে লগাইছিলে যিটো আমি আজিৰ দিনত কৈছোঁ যে কলনিয়েল মাইণ্ডছেট সেইটো আমি আঁতৰাব লাগিব চ' ইটছ কণ্টেম্পৰেৰী ইনষ্টিটিউশ্যন ডেফিনিশ্যন কথা কৈছে ফ্ৰীডম অফ টিচ ফ্ৰীডম অফ ৰিচাৰ্চ সেইখিনি বস্তু আছে ঠিক তেনেকৈ অৰিজিন এণ্ড ইভলিউশ্যনখিনি আমি দেখিছোঁ যে কেনেকৈ আছিলে নালন্দা তক্ষশিলাটো তেনেকুৱা আছিলে যে সেইখন ইউনিভাৰ্চিটিজ আছিলে হয় নহয় তক্ষশিলা ফাৰ্ষ্ট ইউনিভাৰ্চিটি আছিলে ছেকেণ্ড নালন্দা আছিলে চ' গতিকে ইয়াতো আমি দেখিছোঁ যে এটা অ'পেন এনভাইৰনমেণ্ট আছিলে কাৰণ কি আমি দেখিছোঁ যে হৰ্ষবৰ্ধনে কি কৈছিলে যে নালন্দা ইউনিভাৰ্চিটিত অ'পেনলি এইটো এটা ডিবেট চলাইছিলে যে কোনটো মানে বুদ্ধিজিমৰ কোনটো মানে ছেক্ট শ্ৰেষ্ঠ হয় বা ছুপিৰিয়ৰ হয় তেনেকুৱা ধৰণৰ এটা চলাইছিলে যিটো মহায়ানা ভাৰ্চেছ হীনায়ানা ডিবেট এটা তাত চলাইছিলে বা মহায়ানাৰ যিখিনি কথা কোৱা গৈছিলে চ' সেই মহায়ানাত কোৱা কথাখিনি ইয়াত কোনোবাই খৰ্ব কৰিব পাৰে নে কোনোবা ডিবেট চলাব পাৰে নে চ' তাত আমি দেখিছিলোঁ যে হিউৱেন চাঙো পাৰ্টিচিপেট কৰিছিলে হয়নে নহয় চ' গতিকে হিউৱেন চাঙে মহায়ানা বুদ্ধিজিমটোক ছাপৰ্ট কৰি পেলাই তাত নিজৰ ডিছকাশ্যন বা নিজৰ পইণ্ট ৰাখিছিলে চ' গতিকে তাত এটা অ'পেন ডিবেট হৈছিলে মানে আণ্ডাৰ দ্য পেট্ৰনেজ অফ হৰ্ষবৰ্ধন চ' গতিকে সেইখিনি বস্তু আমাৰ এনচিয়েণ্ট ট্ৰেডিশ্যন হয় চ' গতিকে মাজতে কলনিয়েলিজিমটো আহি পেলাই ৰেষ্ট্ৰিকশ্যনটো আমি কি কৰিব নালাগে এডপ্ট কৰিব নালাগে আমি তেতিয়াহে অ'পেন ডিছকাশ্যন হ'লেহে একচুৱেলি মানে তাৰ ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট হ'ব ঠিক তেনেকৈ ষ্টেট এণ্ড পলিটিকেল ইণ্টাৰফাৰেঞ্চেছ যিটো আছিলে সেইটো নাজিজিমৰ ক্ষেত্ৰত আছিলে কলনিয়েলিজিমৰ আছিলে চ' গতিকে সেইবোৰ নাইকিয়া হ'ব লাগে চ' মাৰ্কেট ফ'ৰ্চেছ এণ্ড পাব্লিছ অৰ পেৰিছ গতিকে কৰ্পৰেট ফাণ্ডিং এণ্ড ৰেংকিং মেট্ৰিক্স অফেন মাৰ্জিনেলাইজ ইণ্ডিপেণ্ডেণ্ট এণ্ড ক্ৰিটিকেল স্কলাৰশ্বিপ চ' গতিকে যিখিনি ক্ৰিটিকেল স্কলাৰশ্বিপ আছে সেইখিনি মাৰ্জিনেলাইজ কৰা গৈছে কাৰণ কি তাত ফাণ্ডিং আৰু প্ৰাইভেট ইনভেষ্টমেণ্টৰ যিখিনি কথা আহিছে বা ৰেংকিঙৰ যিটো ধৰি লওক মেট্ৰিক্স লগাই দিয়া গৈছে তেনেকৈ একাডেমিক ভাৰ্চেছ জেনেৰেল ফ্ৰীডম অফ স্পীচ সেইখিনি কথাও ধুনীয়াকৈ ইয়াত কোৱা গৈছে হোৱাইট মেটাৰ্ছ কিহৰ কাৰণে ইম্পৰ্টেণ্ট কাৰণ কি ডেম'ক্ৰেচিৰ কাৰণে ইম্পৰ্টেণ্ট ডেম'ক্ৰেচিত সদায় এটা অ'পেন ডিবেট হ'লে ভাল হয় ঠিক তেনেকৈ চাইণ্টিফিক এণ্ড টেকনলজিকেল ইন'ভেশ্যন চ' আমি গম পাইছোঁ যে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত যিমানে ইউনিভাৰ্চিটিখনৰ অ'পেননেছ থাকে সিমানে ক্ৰিয়েটিভ এণ্ড ডিপ টেক ৰিচাৰ্চৰ কাৰণে সুবিধাজনক হয় যিটোত ইণ্ডিয়া লেগ হৈ আছে ছ'চিয়েল ট্ৰেন্সফৰ্মেশ্যনৰ কথা কৈছে যদি খুব ভাল ডিছকাশ্যন হয় যদি খুব ভাল ৰিচাৰ্চ হয় তেতিয়াহ'লে ছ'চাইটিখনত কি হ'ব ট্ৰেন্সফৰ্মেশ্যন হ'ব বুজি পাইছেনে ঠিক তেনেকৈ ফাইনেল ৰিফ্লেকশ্যনখিনি আমি ধুনীয়াকৈ চাম আপ কৰি পেলাই দিছোঁ অ'কে লেটছ মুভ হেড দ্য হিন্দুত এইটো খুব ধুনীয়া এটা আৰ্টিকল আহিলে যে 80 years on নেভাৰ এগেইন ইজ চাউণ্ডিং হল' চ' গতিকে VE কথা কৈছে ইয়াত কৈছে যে থিমেটিক চামাৰিটোৰ কথা কৈছে দ্য এডিটৰিয়েল ৰিভিজিটছ দ্য মেমৰি এণ্ড দ্য ছিগনিফিকেঞ্চ অফ দ্য ভিক্টৰিয় ইন দ্য ইউৰোপ ডে চ' গতিকে May 8, 1945 juxtaposed to it with the present day global conflict and rising insecurity গতিকে আমি গম পাইছোঁ যে ইউৰোপত কিছে ভিক্টৰি ডে চেলিব্ৰেট কৰা থকা হৈছে ৰিচেণ্টলি আমি দেখিছিলোঁ যে ৰাছিয়াতো তেনেকুৱা ধৰণৰ এটা ভিক্টৰি ডে চেলিব্ৰেট কৰা হৈছে য'ত চাইনিজ প্ৰিমিয়াৰো তাত কি হৈছিলে প্ৰেচিডেণ্টে তাত পাৰ্টিচিপেট কৰিছিলে হয়নে নহয় চ' গতিকে সেইখিনি বস্তু ধুনীয়াকৈ আমি দিয়া গৈছে ক্ৰিটিকেল ইনচাইটখিনি ইয়াৰ পৰা উলিয়াই পেলাই আমি দিছোঁ অ'কে লেটছ মুভ হেড ৰিমেম্বাৰিং দ্য ৱাৰ ৰিমিনিচিং দ্য ফৰগেটিং ইণ্ডিয়ানছ চ' গতিকে ভিক্টৰি ডে চেলিব্ৰেশ্যনত ইণ্ডিয়াৰ যিখিনি ৰ'ল আছিলে চ' গতিকে সেইখিনি বস্তু অকণমান ডিমিনিছ কৰা গৈছিলে বা ফৰগট কৰা গৈছিলে সেইখিনি বস্তুৰ ওপৰত ধুনীয়াকৈ দিছে যিটো হ'ব নালাগে নেক্সট এইটো খুব ইম্পৰ্টেণ্ট আৰ্টিকল হয় যে ইণ্ডিয়া UK যিখন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হ'ল টেম্পলেটছ ফৰ দ্য আদাৰ ট্ৰেড ডিলছ চ' গতিকে এইটো এটা টেম্পলেটছ হ'ব লাগে মানে ইয়াত যিখিনি কথা কোৱা গ'ল সেইখিনি উইন চিটুৱেশ্যন এটাত এইটো ডিল এটা হ'ল আমি সেইটো দেখিলোঁ যে আৰু ব্ৰিটেইন এক্সিটৰ পিছত UK এখন আটাইতকৈ লাৰ্জ মানে ট্ৰেড এগ্ৰিমেণ্ট এখন কৰিছে যিকোনো এখন কাণ্ট্ৰিৰ লগত আৰু আজিৰ দিনত আমি সেইটো বস্তু চেলিব্ৰেট কৰিছোঁ ঠিক আছে চ' গতিকে সেইটো এটা টেম্পলেট হ'ব লাগে বুলি কৈছে ইন দ্য ফিউচাৰ বাইলেটাৰেল ট্ৰেড এগ্ৰিমেণ্টছ ফৰ এক্সাম্পল উইথ US চ' ঠিক তেনেকৈ ইণ্ডিয়া UK ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টখনৰ আমি যদি ষ্ট্ৰেটেজিক ছিগনিফিকেঞ্চ চাওঁ আৰু ডাইমেনশ্যন ৱাইজ যদি চাওঁ তেতিয়া আমি দেখিছোঁ যে ইকনমিক ডাইমেনশ্যন আমি কি কৰিলোঁ যে এনহেন্স দ্য মাৰ্কেট এক্সেছ টু এনহেন্স কৰিব ৰিডিউচ টাৰিফছ এণ্ড ইণ্টিগ্ৰেটেড ছাৰ্ভিচ ছেক্টৰ চ' গতিকে এই তিনিটা পইণ্ট ইয়াত ইম্পৰ্টেণ্ট হয় ৰিগাৰ্ডিং দ্য ইকনমিক ইণ্টাৰেষ্ট ঠিক তেনেকৈ জিঅ' পলিটিকেল ইণ্টাৰেষ্ট যদি চাওঁ তেতিয়া এলিভেটছ ইণ্ডিয়াৰ ষ্টেটাছ এজ এ গ্ল'বেল ট্ৰেড পাৰ্টনাৰ solidifies ties with the major European powers চ' গতিকে ইণ্ডিয়াই ইউৰোপিয়ান পাৱাৰৰ লগত যেতিয়া টাই আপ কৰিব বিচাৰে
বা ট্ৰেড এগ্ৰিমেণ্ট এখনত যাতে আগবাঢ়িব বিচাৰে সেইটো বস্তু ইয়াত ডেমনষ্ট্ৰেট হ'ল ঠিক তেনেকৈ ডিপ্ল'মেটিকৰ কথা কৈছে যে ইণ্ডিয়া ইজ ৰিশ্বেপিং ইটছ এক্সটাৰ্নেল ট্ৰেড পলিচি টু বেলেঞ্চ ষ্ট্ৰেটেজিক অটনমি এণ্ড ডিপ এংগেজমেণ্ট গতিকে আমাৰ ইণ্ডিয়াৰ যিটো নেশ্যনেল ইণ্টাৰেষ্ট আছে সেইটো হৈছে ষ্ট্ৰেটেজিক অটনমি আৰু এই অটনমিটো মানে এনচিঅ'ৰ কৰিবৰ কাৰণে বা এইটো ডিফেণ্ড দিবৰ কাৰণে আমি কি কৈছোঁ যে মাল্টিপুল ট্ৰেডিং পাৰ্টনাৰ্ছৰ লগত আমি ডিল কৰিছোঁ ওৱান অফ দ্যাট এক্সাম্পল ইজ দিছ ৰিচেণ্ট ট্ৰেড এগ্ৰিমেণ্ট চ' গতিকে এইটো এটা ডিপ্ল'মেটিক এচিভমেণ্ট বুলিও আপুনি ক'ব পাৰে এনভাইৰমেণ্টেল ক্ষেত্ৰত আমি কৈছোঁ যে গ্ৰীণ টেকন'লজি আমাৰ ইয়ালৈ ট্ৰেন্সপৰ্ট কৰিব তেওঁলোকে ক্লিন এনাৰ্জিৰ যিখিনি চ'ৰ্চেছ আছে এণ্ড টেকন'লজি সেইখিনি ব্ৰিটেইনে আমাক দিব চ' গতিকে দিজ আৰ ভেৰি গুড থিংছ ফৰ আৱাৰ ছাষ্টেইনেবল ডেভেলপমেণ্টছ এণ্ড এনভাইৰমেণ্টেল প্ৰটেকশ্যনছ হয়নে নহয় চ' গতিকে সেইখিনি বস্তু ইম্পৰ্টেণ্ট হয় নেক্সট কি ফিচাৰ্ছ অফ দিছ ডিল চ' গতিকে ইয়াত কোনকেইটা ফিচাৰ আছে আমি সেইকেইটা দিছোঁ অলৰেডি আমি এইখিনি কথা কৈছোঁ চ' গতিকে বাৰে বাৰে ৰিপিট নকওঁ চ' টাৰিফ ৰিডাকশ্যন ছাৰ্ভিচ এক্সেছ কাৰ্বন টেক্স এইখিনি কথা আমি ইয়াত ধুনীয়াকৈ কৈছোঁ নেক্সট যদি আমি চাওঁ যে পলিচি চেলেঞ্জেছ এণ্ড ৰোড আহেড চ' গতিকে এতিয়াও কি আছে যে ইয়াত ইমপ্লিমেণ্টেশ্যনত বহুতখিনি প্ৰব্লেমছ আছে বা ইভলভিং যিখন ধৰি লওক গ্ল'বেল ইণ্টাৰনেশ্যনেল মাৰ্কেট বা ইণ্টাৰনেশ্যনেল যিটো মিলিও চ' গতিকে তাত এই বাইলেটাৰেল ট্ৰেড এগ্ৰিমেণ্টখনে কিমান ধৰি লওক ছাৰ্ভাইভ কৰিব পাৰে বা কিমান ফ্লৰিছ কৰিব পাৰে ডেট ইজ এ মেটাৰ অফ কনচাৰ্ণ আৰু ইণ্ডিয়া ৰিগাৰ্ডিং কি চেলেঞ্জেছ আছে যে ইণ্ডিয়াই যিমানকেইখন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিছে অনলি শ্ৰীলংকাৰ লগতহে আমাৰ ট্ৰেড ছাৰপ্লাছ আছে বাকী সকলোৰে লগতে আমাৰ কি আছে আজিৰ দিনত যিমানকেইটা ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টৰ আমাৰ পাৰ্টনাৰ্ছ আছে আছিয়ান হওক জাপান হওক চাউথ কোৰিয়া হওক চবৰ লগতে আমাৰ কি আছে ট্ৰেড ডেফিচিট আছে চ' গতিকে আমি সেই ট্ৰেড ডেফিচিটটো এইটো বিচৰা নাই যে আমি আকৌ ব্ৰিটেইনৰ লগতো আমাৰ ট্ৰেড ডেফিচিট হওক বুজি পাইছেনে এই ট্ৰেণ্ডটো আমি ভাঙিব বিচাৰোঁ এণ্ড ডেট ইজ এ চেলেঞ্জ আজিৰ দিনত আমাৰ কাৰণে চ' গতিকে CBAM ক্লাইমেট ট্ৰেড অফছ ইনভেষ্টমেণ্ট আনচাৰ্টেনিটিৰ কথা কৈছে বিকজ অফ দিছ শ্ল'য়িং অফ ইকনমিক গ্ৰ'থ ইন দ্য ৱৰ্ল্ড আৰু ৰিচেণ্টলি আমি দেখিছোঁ যে we are in a verge of war full-fledged war with Pakistan যিটো আমি বিচৰা নাছিলোঁ কাৰণ কি we categorically wants to de-escalate হয়নে নহয় but we have to response with any kind of attack from these cross-border countries so গতিকে এতিয়া আমি দেখিছোঁ যে সেইটো কাৰণে আমি দেখিছোঁ যে ইনভেষ্টমেণ্ট আনচাৰ্টেনিটিও হ'ব পাৰে ডমেষ্টিক ৰিফৰ্মছ এণ্ড ৰেডিনেছ আমাৰ ইণ্ডিয়াৰ যিখিনি ধৰি লওক ডমেষ্টিক ৰিফৰ্মছ আছে সেইখিনি বহুত দৰকাৰ আছে যেনে ধৰি লওক কেপিটেল মাৰ্কেটত আমাৰ ৰিফৰ্মছ দৰকাৰ আছে টেক্স ষ্ট্ৰাকচাৰ দৰকাৰ আছে আমাৰ মাৰ্কেট ৰিফৰ্মছ দৰকাৰ আছে লেবাৰ কৰ্ডছ আমাৰ আৰু অলপ ষ্ট্ৰীমলাইন কৰিব দৰকাৰ আছে আৰু ইমপ্লিমেণ্টেশ্যন জুডিচিয়েল ৰিফৰ্ম সেইখিনি বস্তু বহুত দৰকাৰ আছে আমাৰ যিখিনি ৰেগুলেটৰী আমি কৈছোঁ যে কলেষ্ট্ৰল সেইখিনি আমি নাইকিয়া কৰিব লাগিব যাতে আমাৰ ইয়াত ইনভেষ্টমেণ্টখিনি ক্ৰাউড ইন হয় বুজি পাইছেনে ঠিক তেনেকৈ এচিমেট্ৰিক গেইনছৰ কথা ইয়াত কোৱা গৈছে অ'কে লেটছ মুভ আহেড ইয়াত আমি দেখিছোঁ যে ইণ্ডিয়া UK হাৰ্ড ৱন কনভাৰ্চ অন দ্য ট্ৰেড চ' গতিকে সেইটো একেটা আৰ্টিকলকে আমি ধুনীয়াকৈ ইয়াত আকৌ বেলেগ এটা ডাইমেনশ্যনত প্ৰেজেণ্ট কৰিছোঁ চ' গতিকে আপোনালোকে এইটো চাই ল'ব ঠিক আছে অ'কে লেটছ মুভ আহেড নেক্সট যিটো আৰ্টিকল আছে ইট ইজ এবাউট দ্য ইণ্ডিয়া UK ফ্ৰী ট্ৰেড প্ৰেক্টিছ পেক্ট ইজ এ গেম চেঞ্জাৰ ফৰ দ্য ট্ৰেড ৰিলেশ্যন চ' গতিকে এইটো এটা গেম চেঞ্জাৰ বুলি কৈছে কাৰণ কি আমি যিকেইটা ডাইমেনশ্যনছ দেখিলোঁ যেনেকৈ টাৰিফ ৰিডাকশ্যনৰ কথা ক'লোঁ আমি চ' গতিকে টেকন'লজি ট্ৰেন্সফাৰ গ্ৰীণ চ' গতিকে এইখিনি বস্তু আমাৰ কাৰণে এটা ৰিভলিউশ্যনেই হয় অ'কে লেটছ মুভ আহেড নেক্সট যিটো আৰ্টিকল আছে ইট ইজ এবাউট দ্য ইজ ছ'চিয়েল মিডিয়া ডিফাইনিং ছেল্ফ ৱৰ্থ চ' গতিকে এতিয়া ইয়াত কৈছে ছেল্ফ ৱৰ্থটো কি ডিফাইন কৰিছে নি চ' গতিকে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ এটা দেখুৱাইছোঁ চাইক'লজিকেল ডাইমেনশ্যন কি আছে যে এৰিকছন চাইক'লজিকেল থিয়ৰী এডলচেঞ্চ মাষ্ট ৰিজল্ভ দ্য আইডেণ্টিটি ভাৰ্চেছ ৰোল কনফিউজন ক্ৰাইচিছ চ' গতিকে আইডেণ্টিটি ভাৰ্চেছ ৰোল এইটো এটা কনফিউজন সদায় থাকে উইথ দ্য এডলচেঞ্চ ছ'চিয়েল মিডিয়া এচিলেৰেটছ দিছ প্ৰচেছ থ্ৰু দ্য পাৰফৰ্মেঞ্চ ড্ৰিভেন আইডেণ্টিটি এণ্ড ৰিস্কিং ফ্ৰেগমেণ্টেড চেল্ফহুড এইটো বহুত ইম্পৰ্টেণ্ট কথা ক'লে যে পাৰফৰ্মেঞ্চ ড্ৰিভেন আইডেণ্টিটি চ' গতিকে ইফ ইউ হেভ ইফ ইউ নিড এন আইডেণ্টিটি দেন ইউ হেভ টু পাৰফৰ্ম ইন ফ্ৰণ্ট অফ ছ'চিয়েল মিডিয়া হয়নে নহয় আজিৰ দিনত আমি ৰিলছ বনাব লাগিব তেতিয়াহে আমি গম পাম যে ইউ এক্সিষ্ট ইন দিছ ৱৰ্ল্ড কথাটো কৈছোঁ চ' আজিৰ দিনত তেনেকুৱা ধৰণৰ এটা হৈছে চ' দেট ইট ইজ এন আইডেণ্টিটি ভাৰ্চেছ your role is not to make reels হয়নে নহয় in every time you have to perform some responsible duties for your family for yourself for the society as large কিন্তু সেইটো ক্ষেত্ৰত আমি দেখিছোঁ অলপ ইয়াত হেম্পাপ হৈছে চ' মাছলো হিয়াৰকি অফ নিডছ আমি এইখিনি কথা কৈছোঁ যে ষ্টেজেছ অফ নিডছ আছে চ' গতিকে প্ৰথমতে তেওঁ জীয়াই থাকিবৰ কাৰণে কৰিব তাৰপিছত ইকনমিক নিডছৰ কাৰণে কৰিব তাৰপিছত ছেল্ফ এক্সুৱেলাইজেশ্যনৰ যিটো একদম লাষ্ট ষ্টেজ আছে ত' ইয়াত আমি দেখিছোঁ যে ছ'চিয়েল ভেলিডেশ্যন এষ্টিম নিডছ ইজ নাও শ্বৰ্ট থ্ৰু ডিজিটেল এপ্ৰুভেল ৰাডাৰ ইন দ্য ৰিয়েল ৱৰ্ল্ড একাম্প্লিছমেণ্ট চ' গতিকে ৰিয়েল ৱৰ্ল্ডত কি একমপ্লিছ আপুনি কৰিছে নাই কোৱা ছ'চাইটি ডাজন্ট এষ্টিম ইউ ছ'চাইটি ডাজন্ট ৰিকগনাইজ ইউ হোৱাট ইয়'ৰ ষ্টেটাছ ইন ছ'চিয়েল মিডিয়া প্লেটফৰ্মছ দ্যাট ইজ ৰাডাৰ ইম্পৰ্টেণ্ট এট দিছ পইণ্ট চ' গতিকে সেই বস্তুটো বহুত মানে কি হৈছে যে এইটো চাইক'লজিকেল ইম্পেক্ট আপোনাৰ কিমান ফ'ল'ৱাৰ আছে ইনষ্টাগ্ৰামত আপোনাৰ পষ্টত কিমান লাইক পৰিছে কথাটো বুজিছেনে
So these are some psychological concerns. It was a beleg dhoroner eta topic opor eta light throw koise. So Netflix or adolescence nama eta dramatized discussion tao yat kora goisile contemporary events and classes. So hekhini bostu ami disu etu GS paper 4 aru essay karone bahut important eta article hoy bile moi bhabo. So reforms and solution ki ki ase hekhini bostu ami dilu. So general Munir's mad bad doctrine. So jijon dholo Pakistanor army chief ase. So jikona ami মুল্লা মুনিৰ বুলি ইয়াত তেওঁলোকক কোৱা গৈছে সো ওদিকে তেখেতৰ যেটো ডিসকাশন আছিল কাৰণ কি গোটেই ৰিটালিয়েশনটো কেনেকুৱা হৈছে গম পাইছেনে জেনেৰেল মুনিৰ আহিলে জেনেৰেল মুনিৰে কি কইলে এটা পাবলিক স্পিচ দিলে পাবলিক স্পিচ নহয় তেওঁলোকৰ এটা ডিপাৰ্টমেন্টাল স্পিচ দিলে ইন ফ্ৰন্ট অফ bureaucratic high professionals সো তেওঁ হিন্দু মুছলিমৰ মাজত এটা ক্লাছ আনিলে প্ৰথম কথা ঠিক আছে সো গতিকে তেওঁ টু নেশন থিওৰিটো ইউলজাইজ কইলে যে Hindus and Muslims are quite different and that is the basis of making of this Pakistan and our forefathers have struggled a lot sacrificed a lot and we have to sacrifice in the same scale ebu kole tar pisot ami ki dekhilu yar pisot so General Munibe ebu kotha kole kedimana pisot ami dekhilu je on the 22 April we have this infamous terrorist attack যত আমাৰ কি দেখিলো যে মানুহখিনিয়ে ধৰক আমি সবে জানো যে পাহালগামত হল সো গতিকে তাৰ পিছত আমি কি দেখিলো যে ইন্ডিয়া হ্যাজ স্ট্ৰাইক বেক হনে নহয় সো গতিকে এবাৰ আমি দেখিলো ইন্ডিয়া স্ট্ৰাইক বেক ইয়াত কি কলে পিওকে প্লাস পাঞ্জাব দুইটা ৰিজনতে আমি কি কইলো যিখিনি টেৰৰিষ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আছিল ওয়েল নোন ঠিক আছে সো গতিকে আমি হেখিনি ডিফাইল কৰিলো সো গতিকে তাৰ পিছত এস্কালেশনটো হোৱা দেখিছো ইন্ডিয়া কলে যে আমি অকল কি কইলো যে অকল যিখিনি টেৰৰিষ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আছে তেওঁলোককে টাৰ্গেট কৰিছো না আমি সিভিলিয়ানক টাৰ্গেট কৰিছো না আমি মিলিটাৰী বেছক টাৰ্গেট কৰিছো আৰু এই বস্তুটো যে জিৰো মানে আননেসেসাৰী ক্যাজুয়ালিটি যাতে কম হয় তাৰ কাৰণে আমি ৰাতি অপাৰেচনটো কৰিছো ঠিক আছে যাতে জেনাৰেল পিপলে হে ষ্ট্ৰীটছ বিলাকত ঘূৰি নাফুৰে ওকে সো গতিকে তাৰ পিছত এটা কি হল যে পাকিস্তানৰ ৰেসপন্স কৰিব লাগিব এটা ইন্ডিয়া তো টেৰৰিষ্ট নাই সো গতিকে ইন্ডিয়াত কি কৰিলে প্ৰথমতে তো পঞ্জাব মানে জম্মু কাশ্মীৰ হে যিখিনি ধৰক পঞ্জাবী ডমিনেন্ট এৰিয়া আছে গুৰুদ্বাৰা তাত বম দিলে তাত ঘাইল কৰে তাৰ পিছত আমি দেখিলো যে মিলিটাৰী ক্যাম্প বিলাকত মানে কি কৈছে বম্বাৰ্ড কৰিছে বা ড্ৰোন এটেক কৰিছে নাও ইন্ডিয়া হ্যাজ টু ৰেসপন্স সো গতিকে এতিয়া আমি ওয়াৰখন তেনেকৈ দেখি আছো সো যিটো ধৰক জেনেৰেল মুনিবৰ ইয়াৰ যিটো ৰোল আছে হেতু বহুত ইম্পৰ্টেন্ট হয় আৰু অকমান এনালাইসিস কৰি দেখিব যে হি হ্যাজ টু ৰিটায়াৰ ইন অক্টোবৰ সো গতিকে তেওঁ এটো দেখুৱাব খুজিছে যে আই এম দ্য জেনাৰেল হু হ্যাজ লিড এ war against this India and my tenure has to be extended বুজি পাইছেনে সো গতিকে তেওঁ নিজৰ যেটো পদবী আছে হেতু এক্সটেন্ড কৰিব কাৰণে এইবোৰ সব কৰিছে তাৰ কাৰণে আমি 26 জনকে মানুহৰ নিৰি মানুহৰ কি আছে যিখিনি মানুহে ধৰক হলিডে পেকেজ এটাত গৈ পেলাই তাত ইমান ধুনীয়া এটা পৰিবেশত আছিলেগে জম্মু কাশ্মীৰত পাহালগামত তেওঁলোকক মাৰিবলৈ হৈছে সো গতিকে এইবিলাক বহুত মানে দুখ লাগে প্যাথেটিক হয়নে আনফৰচুনেট So the contextual background India's Pakistan's military ideological turn under General Asim Munir. So the Asim Munir কথা কৈছে যে তেওঁ কেনেকুৱা ধৰণৰ ডক্ট্ৰিন এটা কৈছে যে টু নেশন থিওৰিটো আমি কৈছো যে বাৰে বাৰে তেওঁ হেতু বস্তুক ইউলজাইজ কৈছে ঠিক আছে প্ৰক্সি জিহাদিজম কৈছে বাই লঞ্চিং দিস ক্ৰছ বৰ্ডাৰ টেৰৰিষ্ট এটেক হনে নহয় ঠিক তেনেকৈ ইণ্ডিয়াত উকসাইছে যে ইণ্ডিয়া যদি আহে আমি তেতিয়ালে ৰেসপন্স দিম ৰিটালিয়েট কৰিম এস্কেলেট কৰিম কিন্তু ইণ্ডিয়া কৈছে যে উই ডু নট নিড ইয়োৰ প্ৰপাৰ্টি উই ডু নট নিড ইয়োৰ ৰিসোৰ্সেস উই আর সেলফ সাফিসিয়েন্ট আমি নিজক গ্ৰোথত কনসেন্ট্রেট কৰিব পাওঁ কিন্তু ইণ্ডিয়া ওচৰত হেতু মানে নেচাৰেল জাস্টিস হেতু প্ৰথম প্ৰিন্সিপল হয় যে ইফ somebody hit you you have to hit it back হয়নে নহয় সো গতিকে আমি ৰেসপন্স কৰিমে সো গতিকে ইয়াত কৈছে যে জিএস পেপাৰ 1 2 3 লগত আমি দেখুৱাই দিছো আসিম মুনিৰৰ যেটো ধৰক টু নেশন বিভাজন যেটো এটা মানে প্ৰপাগান্ডা হয় পাকিস্তানৰ সো আইডিওলজিক্যালি তেওঁলোকে খেলা হয় কেলি কানকে ৰিসোৰ্স নাই সো গতিকে তাত ডেভেলপমেন্টৰ কোনো নাৰাবাজি নাই যেনেকৈ আমি কৈছো যে আমি জনতাক মোটিভেট কৰিছো কেনেকৈ যে ওয়ার্ক হার্ড বিকজ উই হ্যাভ টু ডেভেলপ বাই 2047 বিকশিত ভাৰত আত্মনিৰ্ভৰ তো গতিকে এইবিলাক আমাৰ স্লোগান হয় ডেভেলপমেন্ট তেওঁলোক হৈছে টু নেশন থিওৰি বুজি পাইছেনে জিহাদ সো গতিকে সেইবিলাক বস্তু হৈছে কি সেপাৰেটিষ্ট সো গতিকে সেইবিলাক বস্তু ইনসেইন হয় আজিৰ দিনত যেটো আমি ৰেকগনাইজ কৰিছো ওকে সো গতিকে লেটস মুভ হেড অপাৰেশন সিন্দুৰ এ নিউ নৰ্মেল ফৰ ইণ্ডিয়া ষ্ট্ৰেটেজি আমি ইয়াত 12টা পইণ্ট দি প্লাই ধুনীয়াকৈ এটা ভিডিও বনাইছিলো আৰু বাৰে বাৰে আমি কৈছো যে ইণ্ডিয়া এটো ডক্ট্ৰিনলে কনভাৰ্ট কৰিছে এটো এটা শিফট হয় বুজি পাইছেনে যে 2008 ত যেটো ধৰক এটেক আছিলে তাত আমি কি কইলো যে ইউএনএসসি হক বা এইবিলাকত গৈ পেলাই আমি কলো যে পাকিস্তানক কি কৰিব লাগে ব্ল্যাক লিষ্ট কৰিব লাগে বা গ্ৰে লিষ্টত পেলাব কোড FATF তাৰপিছত আমি দেখিলো যে যেতিয়া আমাৰ ধৰক 2016 ত যেটো এটেক হল তাত আমি দেখিলো যে উই হ্যাভ ডিপ্লয়েড আৱাৰ আৰ্মি against that
চাৰ্জিকেল ষ্ট্ৰাইক বা যিটো আমি ক'লোঁ ঠিক তেনেকৈ 2019ত আমি এয়াৰফ'ৰ্চক ডিপ্লয় কৰিলোঁ আৰু ক'লোঁ যে সেই যিবোৰ টাৰ্গেটেড এৰিয়া আছে পিঅ'কেত তাক ডেষ্ট্ৰয় কৰি থোৱা গুচি আহে চ' গতিকে আগতে যিটো ইভলিউশ্যনটো চাওক বুজি পাইছেনে যে 2008ত কেনেকুৱা কৰিলোঁ আমি একো নকৰিলোঁ জাষ্ট আমি ক'লোঁ যে পাকিস্তানক কি কৰিলে ব্লেকলিষ্ট কৰিব লাগে 2016ত আমি আৰ্মি ডিপ্লয় কৰিলোঁ 2019ত আমি চাৰ্জিকেল ষ্ট্ৰাইক কৰিলোঁ আৰু এতিয়া আমি 2025ত আমি চব মেলি দিছোঁ যে আমি কি কৰিছোঁ আৰ্মি ডিপ্লয় কৰিছোঁ আমি নেভি ডিপ্লয় কৰিছোঁ এণ্ড এয়াৰফ'ৰ্চ হয়নে নহয় চ' গতিকে এই তিনিটা মিলি পেলাই এতিয়া কি হৈছে যুদ্ধ কৰিছে কেলৈ কাৰণ কি 2019 আৰু 2025ৰ মাজত আমাৰ বহুত আকাশ পাতাল ডিফাৰেঞ্চ আছে কেলৈ উই হেভ দিছ S-400 হয়নে নহয় এয়াৰ ডিফেন্স চিষ্টেম উই হেভ দিছ ৰাফাইলছ 2019ত আমাৰ নাছিলে আকৌ বুজি পাইছেনে চ' গতিকে দিছ থিংছ উই হেভ বিন ইনকৰ্পৰেটেড আৱাৰ ডিফেন্স চিষ্টেমছ চ' এতিয়া বা ডিফেন্স এণ্ড অফেন্স চিষ্টেম ঠিক তেনেকৈ আমাৰ ওচৰত এতিয়া দুখনকৈ কি আছে ধৰি লওক দিছ এয়াৰক্ৰাফ্ট কেৰিয়াৰ আছে হয়নে নহয় চ' গতিকে এখন ভাক্সিৰ হয় এখন আৰিহান্ত হয় নহয় চ' গতিকে সেইখিনি আমাৰ কাৰণে কি হৈছে নহয় চ' গতিকে মানে আৰিহান্তখন হৈছে আমাৰ নিউক্লিয়াৰ ছাবমেৰিন হয় চ' গতিকে সেইখিনি বস্তু আমাৰ কি হৈছে যে ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে চ' গতিকে এয়াৰক্ৰাফ্ট কেৰিয়াৰ পৰা আদি কৰি আমাৰ ওচৰত এতিয়া সঁজুলি ভাল আছে চ' গতিকে আমি তথাপিতো এস্কালেট কৰিব বিচৰা নাই কিন্তু আমি ডেটাৰেঞ্চটো ৰাখিছোঁ মানে পাকিস্তানক এগেইনষ্টে ঠিক আছে চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয় এই যিটো ডক্ট্ৰিন হয় ইয়াত 12টা পইণ্টত আমি দেখুৱাইছোঁ যে কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় এইটো বস্তু আৰু ইয়াৰ ইভলিউশ্যনটো আপোনালোকৰ আহিব পাৰে ঠিক আছে চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয় নেক্সট যদি আমি চাওঁ যে ক্ৰাইম চিন পাকিস্তান চ' গতিকে পাকিস্তানত কেনেকুৱা কি হৈছে যে অপাৰেশ্যন সিন্দুৰ এ নিউ ফৰ ইণ্ডিয়া ষ্ট্ৰেটেজি চ' গতিকে সেইখিনি বস্তু আমি অলৰেডি দেখুৱাইছোঁ সেইখিনিকে এক্সটেণ্ড কৰি পেলাই বা বেলেগ পইণ্টছত আমি দেখুৱাইছোঁ অ'কে এইটো এটা বেলেগ এটা আৰ্টিকল এইটো অকণ ডিছকাছ কৰোঁ যে উইল দ্য নিউ পেডি ৰিফৰ্ম প্লেন ৱৰ্ক চ' গতিকে নতুন যিটো পেডি ৰিফৰ্মছ আনিছে চ' গতিকে তাত আমি দেখিছোঁ যে কিছুমান জেনেটিকলি মডিফাইড কিছুমান পেডি ভাৰ্চনছ আমি আহিছে যিখিনি ৱাটাৰ গেজলিং নহয় তাত ক্লাইমেট ৰেজিলিয়েণ্ট হয় ইৰিগেশ্যন ৰেজিলিয়েণ্ট হয় চ' গতিকে এইখিনি পৰা আমাৰ কি ৰিভলিউশ্যন আহিব নেকি তাৰ ওপৰত আমি এইটো দিছোঁ চ' গতিকে reduce the paddy cultivation area by 5 million hectares, increase rice production by 10 million tons through higher productivity. So গতিকে আমি productivity জোৰ দিছোঁ চ' গতিকে সেইকাৰণে হাই yielding crops বা আমি genetically modified crops ইয়াত লগাইছোঁ আৰু এটা কথা ইয়াত যে ক্লাইমেট ৰিজিলিয়েঞ্চৰ কাৰণে আমি যিখিনি নেটিভ ক্ৰপছ আছে ন আমাৰ যিখিনি নেটিভ চিডছ আছে চ' গতিকে সেইখিনি বস্তুত আমি জোৰ দিছোঁ ঠিক আছে চ' গতিকে ৰিল'কেশ্যন অফ দ্য ফ্ৰীড লেণ্ড ফৰ অইল চিড এণ্ড পালচেছ চ' গতিকে আমি মানে অকল পেডি কাল্টিভেশ্যনতে জোৰ দিয়া নাই পেডি কাল্টিভেশ্যনখিনি আমি কমাব বিচাৰিছোঁ নাম্বাৰ অফ এৰিয়াজ আৰু যিবোৰ এৰিয়াতে ধৰি লওক পেডি কৈছোঁ তাৰ প্ৰডাক্টিভিটিটো বঢ়াব খুজিছোঁ আৰু যিখিনি ধৰি লওক এৰিয়া বাচি গৈছে মানে আগতে এই গোটেই জেগাখনত পেডি কৰে এতিয়া কৈছে যে আমি ইমানখিনিতে পেডি কৰিম পেডি মানে ধান আৰু বাকীখিনি এৰিয়া আমি কি কৰিম যে অইল চিড আৰু পালচেছৰ কাৰণে আমি এৰি দিম ঠিক আছে কিন্তু এই যে আগতে গোটেই এৰিয়াখিনিত আমি পেডি কৰিছিলোঁ এতিয়া আমি চুজ কৰিছোঁ যে অকল এইখিনিত কৰিম কিন্তু আমাৰ লোকচান নহয় কেলৈ আমি কৈছোঁ যে ইয়াত আমি প্ৰডাক্টিভিটিটো বঢ়াম মানে চ' গতিকে এনেকুৱা কৰিম যে এইকণ এৰিয়াতে আমি কৰিছোঁ কিন্তু প্ৰডাকশ্যন এনেকুৱা হৈছে যে গোটেই এৰিয়াখিনিত কৰা নিচিনাকৈ আগতে কৰা নিচিনাকৈ প্ৰডাকশ্যন হৈছে গতিকে এতিয়া অইল চিড আমি কিয় কৈছোঁ কাৰণ কি উই আৰ ইম্পৰ্টিং 65% অফ আৱাৰ এডিবল অইলছ ফ্ৰম দ্য মালয়েছিয়া হয় নহয় বা আমি মালয়েছিয়া হওক ছিংগাপুৰ হওক এইবিলাকৰ পৰা আমি ইম্পৰ্ট কৰিছোঁ গতিকে আমাৰ ইম্পৰ্ট বিলটো বহুত বেছি আছে তাৰ কাৰণে আমি কি কৈছোঁ যে নেশ্যনেল প্ৰগ্ৰেম ফৰ অইল এণ্ড পাম হয় নে নহয় গতিকে সেই তাৰ ওপৰত আমি কৈছোঁ আৰু পালচেছ কেলৈ কাৰণ কি আমি নিউট্ৰিশ্যনেল ছিকিউৰিটিটো আমাক লাগে কাৰণ আমি দেখিছোঁ যে ইণ্ডিয়া কি হৈছে যে আমাৰ যিটো ধৰি লওক মাল নিউট্ৰিশ্যন ইণ্ডেক্স আছে তাত আমি বহুত পিছ পৰি আছোঁ আমাৰ ইয়াত ষ্টাণ্টিং আছে ঠিক তেনেকৈ আমাৰ ইয়াত ৱাষ্টিং আছে গতিকে যিটো ধৰি লওক প'ৰ্চন বা নিউট্ৰিশ্যন যিটো ডেফিচিয়েঞ্চি আছে সেইটোক নাইকিয়া কৰিবৰ কাৰণে আমি কি কৰিব লাগিব পালচেছ বা প্ৰটিন চ'ৰ্চেছ চ' সেইখিনি উগাব লাগিব ঠিক বুজি পাইছেনে আৰু আমি দেখিছোঁ যে এই যিখিনি ধৰি লওক পালচেছ আছে দিজ আৰ ড্ৰট ৰেজিষ্টেঞ্চ হয় ইয়াত ইমান বেছি পানী দৰকাৰ নাই বুজি পাইছেনে গতিকে সেই গোটেইখিনিৰ কাৰণে আমি কি কৈছোঁ যে এইটো বস্তু ৰিএল'কেট কৰিছোঁ আমাৰ যিখিনি এৰিয়া আছে পেডি কাল্টিভেটেড এৰিয়াখিনি আমি কমাইছোঁ আৰু পেডি প্ৰডাকশ্যনটো আমি বঢ়াইছোঁ বুজি পাইছেনে কেলৈ কাৰণ কি প্ৰডাক্টিভিটিটো আমি ইনক্ৰিজ কৰা গৈছে অ'কে চ' গতিকে ৰিএল'কেশ্যন ফ্ৰী লেণ্ডছ ফৰ দ্য অইল চিডছ এণ্ড পালচেছ যিখিনি আমি ক'লোঁ দিছ ইজ বিল্ড অন দ্য 2 পিলাৰ্ছ দুটা পিলাৰৰ ওপৰত এই গোটেই প্ৰগ্ৰেমটো আছে এটা আছে এগ্ৰিটেক ইণ্টাৰভেনশ্যন চ' গতিকে এগ্ৰিকালচাৰ টেকন'লজি ইণ্টাৰভেনশ্যন হ'ব ঠিক আছে চ' গতিকে যিটো আমি কৈছোঁ যে এগ্ৰি মেকানাইজেশ্যন ঠিক আছে আৰু এগ্ৰি মেকানাইজেশ্যন কেনেকৈ হৈছে বাই ফৰ্মিং চাম ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ অৰ্গেনাইজেশ্যন চ' মানে কি হৈছে যে ফাৰ্মাৰ্ছ প্লাছ প্ৰাইভেট ইনভেষ্টমেণ্ট
গতিকে প্ৰাইভেট ইনভেষ্টমেণ্টে কি কৰিব যে ফাৰ্মাৰ্ছক কি কৰিব যে এডিকুৱেট টেকন'লজি দিব, এডিকুৱেট চিডছ দিব, এডিকুৱেট কেপিটেল দিব, বুজি পাইছে। চ' গতিকে যাতে ফাৰ্মাৰ্ছে কি কৰিব পাৰে যিমানখিনি ধৰি লওক টেকন'লজি আছে, যিমানখিনি মেকানাইজ টুলছ আছে সেইখিনি বস্তু ইম্পৰ্ট কৰিব পাৰে, তেতিয়াহে কি হ'ব কম জেগাতে হাই প্ৰডাক্টিভিটি বা হাই প্ৰডাকশ্যন হ'ব, বুজি পালানে। চ' ছেকেণ্ড কথাটো কৈছে যে পলিচি ৰিএলাইনমেণ্ট এণ্ড এম এছ পি, কাৰণ কি আমি গম পাইছোঁ যে গভৰ্ণমেণ্টে MSP দি থকাৰ কাৰণে কি হৈছে যে মেনি পিপুলছ বা মেনি ফাৰ্মাৰ্ছ এট্ৰেক্টেড টু কাল্টিভেট পেডি বিকজ দে আৰ এনচিয়ৰ্ড যে তেওঁলোকে মাৰ্কেটত যদি পইচা নাপায়ো তেতিয়াহ'লে কি হ'ব MSP থ্ৰুদি তেওঁলোকৰ সেইটো এটা ছেফটি নেট আছে, বুজি পালেনে। MSP হৈছে মিনিমাম ছাপৰ্ট প্ৰাইচ, যদি প্ৰাইচটো ড্ৰপ হয় মাৰ্কেটত অভাৰ প্ৰডাকশ্যনৰ কাৰণে তেতিয়া কি হ'ব গভৰ্ণমেণ্টে প্ৰকিউৰ কৰিব আৰু গভৰ্ণমেণ্টে এটা মিনিমাম প্ৰাইচ এটা দিবই, ঠিক আছে। চ' সেইটো বস্তু আমাৰ কি হৈছে যে তাৰ কাৰণে ফাৰ্মাৰ্ছখিনি যথেষ্ট উৎসাহিত হয় ধান খেতি কৰিবৰ কাৰণে, আৰু ধান খেতিটো আমাৰ মানে প্ৰকৃতিৰ কাৰণে, এনভাইৰমেণ্টৰ কাৰণে, পৰিৱেশৰ কাৰণে ভাল নহয়। কেলে ভাল নহয় কাৰণ কি ৱাটাৰ গেছলিং ক্ৰপছ হয়, বুজি পোৱা নাই, মানে ই খুব বেছি কি হয় পানী ইয়াক দৰকাৰ হয়। চ' গতিকে আমি এইটো কৈছোঁ যে মানে MSP ছেক্টৰটো বা মিনিমাম ছাপৰ্ট প্ৰাইচটো আমি ৰিফৰ্ম কৰোঁ যাতে আমি পালচেছ আৰু অইল চিডৰ কাৰণেও আমি যাতে MSPটো এক্সটেণ্ড কৰোঁ, আছে কিন্তু সেইটো আমি এক্সটেণ্ড কৰিব লাগিব আৰু অলপ ইনচেণ্টিভাইজ কৰিব লাগিব, তেতিয়াহে কি হ'ব ফাৰ্মাৰ্ছখিনি মানে ৰাইচৰ পৰা ক'লৈ কনভাৰ্ট হ'ব এই অইল চিড আৰু পালচেছ কৰিবৰ কাৰণে। চ' গতিকে ইকনমিক ডাইমেনশ্যনটো ইয়াত কি আছে, ইম্পৰ্ট বাৰ্ডেন আমি কৈছোঁ অইল চিডখিনি বহুত ইম্পৰ্ট কৰোঁ আমি, ঠিক তেনেকৈ ইনচেণ্টিভাইজ প্ৰব্লেম, ঠিক তেনেকৈ আমি সেইখিনি কৈছোঁ যে ইক'লজিকেল এণ্ড ৰিষ্ট'ৰ, ঠিক তেনেকৈ ৱাটাৰ ইউজ এণ্ড পেনিক, গতিকে সেইখিনি কথা কৈছোঁ আমি, সেইখিনি বাচি যাব। ক্লাইমেট ৰিজিলেঞ্চ সেইখিনি কথা আমি কৈছোঁ, টেকন'লজিকেল ডাইমেনশ্যনছখিনি আমি দেখুৱাইছোঁ আৰু ইনষ্টিটিউচনেল পলিচি ডাইমেনশ্যনছখিনি আমি চাইছোঁ, এথিকেল এংগলটো ইয়াত ধুনীয়াকৈ দেখুওৱা গৈছে। চ' গতিকে নেক্সট আৰ্টিকলটো হৈছে যে চেলেঞ্জেছ ইন দ্য এমালগামেটিং ৰিজনেল ৰুৰেল বেংকছ। চ' গতিকে যিখিনি RRBs আছে, চ' গতিকে সেই RRBখিনি এমালগামেশ্যনত কি কি প্ৰব্লেম আছে সেইখিনি আমি দেখুৱাইছোঁ, ফেজ ৱাইজ তেওঁলোকৰ যিখিনি আগতে হৈ গ'ল চ' তাত আমি চাইছোঁ। এতিয়া RRBত এমালগামেশ্যনত কি কেইটা প্ৰব্লেম আছে তাত আমি চাইছোঁ যে এইটো ইকনমিক পাৰ্চপেক্টিভৰ পৰা GS পেপাৰ 3 ৰিগাৰ্ডিং খুব ইম্পৰ্টেণ্ট আৰ্টিকল হয় এইটো। চ' গতিকে অপাৰেশ্যনেল চেঞ্জেছ কি কি আছে, চেলেঞ্জেছ যে হাই কষ্ট ৰেচিঅ', চ' গতিকে এইটো কষ্ট বহুত বাঢ়ি যাব, ঠিক তেনেকৈ ৰিডানডেণ্ট ব্ৰাঞ্চ নেটৱৰ্ক, ঠিক তেনেকৈ আমি কৈছোঁ যে টেকন'লজিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ গেপ, ঠিক তেনেকৈ আমি কৈছোঁ যে কনচেন্ট্ৰেশ্যন ৰিস্ক, ঠিক তেনেকৈ ৰেগুলেটৰী এণ্ড অ'নাৰশ্বিপ কমপ্লেক্সিটি। চ' গতিকে এইখিনি পইণ্ট ৱাইজ আপোনালোকে ধুনীয়াকৈ দেখুৱাইছোঁ আৰু ষ্ট্ৰেটেজিক ইমপ্লিকেশ্যনছ কি হ'ব পাৰে আৰু ৱে ফৰৱাৰ্ডটো কি, যে ৰিস্ক পুলিং মেকানিজম আমি ল'ব লাগিব, ৰিবেলেঞ্চিং অ'নাৰশ্বিপ, ইণ্টিগ্ৰেটেড ৰুৰেল ক্ৰেডিট গ্ৰিড আৰু ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ বণ্ডছ। চ' গতিকে এইখিনি এপ্লাই যদি কৰোঁ তেতিয়াহ'লে আমাৰ এই সমস্যাখিনি সমাধান হ'ব। চ' গতিকে আজিৰ কাৰণে ইমানেই আছিলে, হোপ ইউ এনজয়। ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন। থেংক